ঘৰৰ সকলো শব্দৰ মাজতো তোমাৰ মৰমটো সদায় নীৰৱ আছিল। তুমি কম কথা কোৱা মানুহ, কিন্তু চিন্তাবোৰ আটাইতকৈ ডাঙৰ আছিল। পুৱাই ওলাই যোৱা তোমাৰ খোজ, সন্ধিয়া ক্লান্ত হৈ উভতি অহা, সেই সময়ত বুজা নাছিলো এই যুদ্ধবোৰ আমাৰ বাবেই আছিল। মই যি বিচাৰিলো তুমি দেখিম বুলি ক'লা, নিজৰ প্ৰয়োজনবোৰ পিছলৈ ঠেলি মোৰ সপোনবোৰ আগলৈ ঠেলিলা। বাবা তুমি ভাল পাও বুলি কম ক'লা, কিন্তু প্ৰতিটো কামে সেই কথাই কৈছিল। বাবা তোমাৰ হাতৰ কঠিন ৰেখাবোৰত আমাৰ জীৱনৰ সহজ পথ আছিল। তুমি চাহৈ ৰলা ৰ'দ যাতে মোক নপুৰে, আজি ডাঙৰ হৈ বুজিলো নীৰৱ মৰম আটাইতকৈ গভীৰ হয়। নতুন কাপোৰ পিন্ধিলো মই, তুমি ক'লা ভাল লাগিছে, কিন্তু নিজৰ পুৰণি চেণ্ডেলটো আৰু অলপ দিন চলিব বুলি হাঁহিলা। জ্বৰ উঠা ৰাতিত তুমি চুপচাপ ওচৰত বহি থাকিলা, সকলো ঠিক আছে বুলি দেখুৱালা, যদিও চিন্তাত ভিতৰটো ভাঙিছিল। সৰুতে ভাবিছিলো মায়ে বেছি মৰম কৰে, ডাঙৰ হৈ বুজিলো বাবাৰ মৰমৰ শব্দ কম, কিন্তু ওজন বেছি।